মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি তোমালোকৰ মাজলৈ লৈ আহিছোঁ ক্লাছ নাইনৰ কবি শ্ৰীমন্ত শংকৰদেৱৰ বিৰচিত শিশুলীলা কবিতাটিৰ মূল ভাৱ তোমালোকে ভাল ধৰণে গুৰুত্ব দিবা দিনেক যশুদা নন্দ জায়া আপুনি মথন্ত দধি গয়া কৃষ্ণৰ শৈশৱ লীলাক স্মৰী কৃষ্ণগীত গাঁৱত সুন্দৰী এদিন এখন নন্দৰজাৰ পত্নী যশোদাই মনতে শিশু কৃষ্ণৰ শৈশৱ কালৰ কথা গুণগুণাই দঠি মঠন কৰি আছিল খৌম বস্ত্ৰ পিন্ধি দিব্যক আছে কথিত মেখেলা বান্ধি আছে পুত্ৰ স্নেহে শ্ৰৱে দুয়ো স্তন আজোন্তে লৰে ঘনে ঘন পাতৰ সাজ পোছাক গাত মেৰিয়াই গাখীৰ মঠি থকা সময়ত যশোদাৰ শৰীৰ আৰু স্তন লৰি গৈছে ৰুণজোনৰ কেউৰ কংকন শ্ৰম জ্বলে উজ্বল বদন কৰ্ণটকুণ্ডল দোলে আতি খখি পৰে খোপাৰ মালতী ৰুণুক জোনুক তেওঁ হাতৰ কাণৰ ইত্যাদি ফুলি তেওঁ সেই গাখীৰ মথন কৰি থকা অৱস্থাত গোটেইখিনি লৰি গৈছে আৰু তেওঁ ঘামি জামি মুখমণ্ডল উজ্জ্বলি উঠিছে লগতে তেওঁ খোপাত মাৰি থোৱা মালতী ফুলপাহু খোল খাই পৰিছে এহিমতে মথনতে প্ৰয়াসী মাকো ধৰিলা কৃষ্ণে আশি মথনিত ধৰিয়া নিষেধি মঠিবাক নেদে আউৰ দধি এইমতেই গাখীৰ মঠি থকা সময়তে কৃষ্ণই মাক যসুদাক গাখীৰ মঠিবলৈ বাধা নিক্ষেপ কৰি তেওঁক আমনি কৰিছে হাঁহি কুলে লৈলানন্দ যায় দিলাস্তনৰ পুত্ৰমুখ চায়া দেখন্তে উথলি দুগ্ধ পৰে পুত্ৰ এৰি গৈলন্তলৰে যসোদাই মিচিকীয়া হাঁহি মাৰি কৃষ্ণক কোলালৈ লৈ কৃষ্ণৰ মুখলৈ চাই গাখীৰ খাবলৈ দিলে স্তন পিৱে নাপায়ে কৃষ্ণৰ কাম্পে কোপে অৰুণ অধৰ দশনৰ কামুৰি আতি চান্দ শিলায়ে ভাঙিলা দধি ভান্দ সেই সময়তে যশুদাই চৌকাত উঠাই থোৱা গাখীৰ উথলি পৰাত কৃষ্ণক কোলাৰ পৰা নমাই গাখীৰ ৰাখিবলৈ দৌৰ দিলে মহাকোপে কোঠা পশিলন্ত শিঞ্চিৰাই লবনো ভোজন্ত আশিলা যসুদা নমাই খীৰ দেখুৱাই সান্দি ভাঙিলা দধিৰ গাখীৰ খাবলৈ নাপায় কৃষ্ণ অতি খঙত সূৰ্য সদৃশ ৰঙা চকু ৰঙা হৈ পৰিছে আৰু তেওঁ কঁপিবলৈ ধৰিছে জানিলা পুত্ৰৰ কৰ্ম গোপী হাঁহীয়া দেখিলা পখি খুপি উৰলৰ ওপৰে বসী সৰি ভুজন্ত লবনো চুৰি কৰি আৰু তেওঁ কৃষ্ণই যে সেই দধি ভাণ্ডাৰটো তেওঁ ভাঙিলে আৰু এই দুষ্টামিখিনি কৰিলে সেইখিনি যে কৃষ্ণৰ কাম এই কথা যশুদাই আৰু বুজিবলৈ বাকী নাথাকিল তেওঁ মিচি হাঁহি মাৰি লাহে লাহে বা খুপি খুপি তেওঁ কৃষ্ণৰ ওচৰলৈ আহিবলৈ ধৰিলে উৰলৰ ওপৰে বসিহৰি ভোজনটো ল'বনো চুৰি কৰি সিকিয়াৰৰ পৰা নমাই আনি বানৰ উপদেণ্ট দলি সানি তেওঁ কৃষ্ণই উৰালৰ ওপৰত বহি আছে আৰু ভোজন লবণো ভোজন কৰি বা লবণো চুৰ কৰি তেওঁ উৰালৰ ওপৰত বহি আছে আৰু সিকিয়াৰ পৰা বা গাখীৰৰ যতনৰ পৰা নমাই লগতে বান্দৰকো দলিয়াই দিছে শংকিত নয়নে নাহি সাৰি দেখীয়া জখোদা লৈলা বাৰী মাৰিবে আসন্ত জানিৰ দৰে দিলা লৰ নামী উৰ লৰে কৃষ্ণই যসুদাক দেখাৰ লগে লগে তেওঁ ভয় যে ভয় কৰিছে কাৰণ তেওঁ যিখিনি দুষ্টামী কৰিছে সেইকাৰণে যশুদাৰ সন্মুখৰ পৰা যে তেওঁ সাৰিব নোৱাৰিব সেই কথা বুজি পাইছে আৰু তেতিয়া যসুদাই যশুদাই যে হাতত আছাৰীডাল ল'লে সেয়াও কৃষ্ণক মাৰিবলৈ আহিছে বুলি তেওঁ জানি ভয়তে উৰালৰ ওপৰ পৰা নামি দৌৰি দিছে পাছে পাছে যশুদা খেদন্ত ভয়ে লাগ মাক নেদন্ত জাক যোগী নপাৱে ধ্যানত হেনহৰি পলান্ত ভয়ত আৰু কৃষ্ণ উৰালৰ পৰা নামি দৌৰ দিয়াৰ পাছত পাছে পাছে যশুদাই কৃষ্ণক খেদা মাৰি গৈছে আৰু মাকক বা যশুদাক ধৰা দিবলৈ তেওঁ ভয় লাগিছে আকৌ কৈছে জাক যোগী নাপাওঁৱেই ধ্যানতো হেনহৰী পলান্ত ভয়ত পুত্ৰক খেদন্ত মহাসতী শ্ৰোণী ভৰে আক্ৰমী আক্ৰমীলাগতি এতিয়া ইয়াকে ক'বলৈ গৈছে যে যিজন ভগৱান এই পৃথিৱীৰ গৰাকী অৰ্থাৎ তেওঁৱেই একমাত্ৰ সজনকৰকৰ্তা তেনেস্থলত এগৰাকী যশুদাৰ ভয়ত বা মাকৰ ভয়ত তেওঁ পলাবলগীয়া হৈছে অৰ্থাৎ যিজন ভগৱানক যোগী মুনি ঋষি তপস্বীসকলেও ধ্যান জাক যজ্ঞ ধ্যান কৰিও তেওঁৰ মহিমা পোৱা নাই তেনেস্থলত মাকৰ ভয়ত তেওঁ পলাবলগীয়া হৈছে পুত্ৰকৰ খেদন্ত মহাসতী শ্ৰুণীৰ ভৰে আগ্ৰহ মিলাগতি অৰ্থাৎ পুত্ৰক খেদোতে তেওঁ মাকৰ ভাগৰ অনুভৱ হৈছে বেগত মেলানৰ ভৰিল খোপা খচি পৰে মালতীৰৰ থোপা খুব খৰধৰকৈ কৃষ্ণক খেদা মাৰি যাওঁতে তেওঁৰ খোপাৰ খোপাও খোল খাই গৈছে লগতে তেওঁৰ খোপাৰ মালতী ফুল সৰি পৰিছে গোবিন্দে মাওৰ শ্ৰম দেখি ৰহিল কান্দন্তে মুদি আখি ভগৱানে ভগৱানৰ নামকেই প্ৰকাশ কৰিছে গোবিন্দ বুলি গোবিন্দে বা ভগৱান শ্ৰীকৃষ্ণই তেওঁৰ মাকৰ দুখ দেখি তেওঁ ৰৈ দিছে চকু দুটা মুদি কান্দি তেওঁ ৰৈ দিছে সভয় নয়নৰ চান্দৰে যশুদা ধৰি ল আশী কৰে সভয় অৰ্থাৎ তেওঁ নিৰ্ভয় মনেৰে মাকৰ ওচৰত চকু দুটা বন্ধ কৰি তেওঁ ৰৈ দিলেহি ভাণ্ড ভাঙি আবে যাইবি কোঠা খাইবোৰ আজি কৃষ্ণ তোৰ মাথা আৰু সেই মুহূৰ্ততেই যশুদাই কৈছে যে আজি তুমি সেই ভা গাখীৰ থোৱা ভাণ্ডাৰটো ভাঙি তুমি আজি ক'লৈ পলাবা তোমাক মই তোমাৰ মই মাথা খাইহে এৰিম সকলো লবণো কৈলী নাখ শুনি প্ৰভু ভৈলা মহাত ৰাখ আৰু এইটোও কৈছে যে তুমি গোটেই লবণোখিনি গোটেই মাখনখিনি নষ্ট কৰিলা সেই কথা শুনি কৃষ্ণৰ অতি ভয় লাগিছে দেখি বাৰী এৰিলাহা সতি কৃষ্ণক বান্ধিবে ভৈলামতী আৰু তেওঁ দেখিলে যে যশুদাই হাতৰ এছাৰিডাল পেলাই কৃষ্ণক বান্ধিবলৈ ধৰিলে নাহি আদি অন্তপূৰ্বাপৰ পূৰ্ণ ব্ৰহ্ম জগত ঈশ্বৰ যিজন ভগৱানৰ আদি অন্ত মহিমা কোনেও নাপায় সেইজন পূৰ্ণ কৃষ্ণ কৃষ্ণক যশোদাই কি মহিমা পাব বা নাহি আদি অন্তপূৰ্বাপৰ পূৰ্ণ ব্ৰহ্ম জগত ঈশ্বৰ তাহাংক তনয় মানিবলৈ যশুদা বান্ধন্ত উৰুষ হ'লে অৰ্থাৎ যিজন ভগৱানৰ আদি অন্ত মহিমা কোনেও নাপায় সেইজন পূৰ্ণ কৃষ্ণ ভগৱানক যশোদাই পুত্ৰৰূপে ওৰালত বান্ধিছে যসুদা বান্ধ বান্ধন্ত কৃষ্ণকো আনি ধৰি নজোৰে আঙুলৰ দুই জৰী অৰ্থাৎ যসুদাই পুত্ৰৰূপে উৰালত বান্ধিছে আৰু যিমানেই যশুদাই কৃষ্ণক জৰি টানি আনি আনি বান্ধিছে কিন্তু বাৰে প্ৰতিবাৰে দুই আঙুল জৰিৰেৰে নাটে সেয়ে ইয়াত কৃষ্ণৰ ঐশ্বৰিক মহিমাৰ কথা for duties